এখন গাঁৱত পিংকীয়ে তাইৰ মাক মালতী আৰু দেউতাক মদনৰ লগত থাকিছিল। এদিন বহুত ডাঙৰ বৰষুণ দিছিল আৰু সেইদিনাই পিংকীৰ বহুত জ্বৰ উঠিছিল আৰু পিংকীৰ তেনেকুৱা অৱস্থা দেখি মাক দেউতাক বৰ চিন্তাত পৰিল আৰু মালতীয়ে মদনক ক'লে, আপুনি কিবা এটা কৰক, পিংকীৰ বহুত জ্বৰ উঠিছে, মই কিন্তু তাইক এনেকৈ চাই থাকিব নোৱাৰোঁ। তুমি চিন্তা নকৰিবা মালতী, মই গাঁৱৰ পৰা গৈ ডক্টৰজনক লৈ আহোঁগৈ, মই এতিয়াই যাম আৰু এতিয়াই আহিম। তাৰ পাছত মদনে ডক্টৰজনক আনিবলৈ গুচি গ'ল আৰু পিংকীয়ে জ্বৰত ছটফটাবলৈ ধৰিলে। মা, মোৰ গাটো আৰু মূৰটো বহুত বিষাইছে, তুমি কিবা এটা কৰা, তুমি কিবা এটা কৰা মা। পিংকীৰ কথা শুনি মালতীয়ে ক'লে, পিংকী, তুমি চিন্তা নকৰিবা, দেউতাই ডক্টৰক আনিবলৈ গৈছে, পাবহি এতিয়া দেউতাহঁত। কিছু সময়ৰ পাছত মদন ঘৰলৈ আহিল, কিন্তু মদনৰ লগত ডক্টৰ নাছিল। মদনক দেখি মালতীৰ বহুত খং উঠিল আৰু তাই খঙেৰে মদনক ক'লে, আপোনাৰ দ্বাৰা একো কামেই নহয়, আপুনি ইমান সময় ক'ত আছিল আৰু ডক্টৰজন ক'ত? কথাটো শুনি মদনে ক'লে, মালতী, মই ডক্টৰজনৰ ওচৰলৈ গৈছিলোঁ কিন্তু ডক্টৰজন গাঁৱত নাই আৰু ইমান জোৰত বৰষুণ দি আছে, মই এতিয়া গাঁৱৰ পৰা বাহিৰলৈও যাব নোৱাৰোঁ। কিন্তু আমি এতিয়া কি কৰিম, পিংকীৰ অৱস্থা দেখোন বেয়া হৈ গৈ আছে। তেতিয়াই পিংকীয়ে জোৰকৈ চিঞৰ মাৰি দিলে আৰু তাই অচেতন হৈ গ'ল। পিংকীক দেখি মদন আৰু মালতী বহুত চিন্তাত পৰিল। পিছদিনা বৰষুণ কমাৰ পাছত মদনৰ ঘৰৰ ওচৰৰে মানুহ এজনে ডক্টৰজনক লৈ আহিলে আৰু ডক্টৰজনে পিংকীক চোৱাৰ পাছত, আচলতে আপোনালোকৰ ছোৱালীজনীৰ চকুৰ প্ৰব্লেম হৈছে, মই কেইটামান ঔষধ লিখি দিছোঁ, ঔষধকেইটা সময়মতে ছোৱালীজনীক খুৱাব। তেতিয়াই পিংকীৰ চেতনা ঘূৰি আহিল আৰু তাই ক'লে, মা, মই একোৱে দেখা নাই, চাৰিওফালে অন্ধকাৰেই অন্ধকাৰ দেখিছোঁ। ডক্টৰজনে পিংকীক আকৌ এবাৰ চালে আৰু চাই ক'লে, মইতো আপোনালোকক কৈছিলোৱেই, আপোনালোকৰ ছোৱালীজনীৰ চকুৰ প্ৰব্লেম হৈছে, তাই এতিয়াৰে পৰা আৰু কেতিয়াও নেদেখে। ডক্টৰজনৰ কথা শুনি মদন আৰু মালতীয়ে কান্দিবলৈ ধৰিলে আৰু ডক্টৰজনক ক'লে, ছাৰ, আমাৰ এজনীয়ে ছোৱালী, আপুনি কিবা এটা উপায় উলিয়াওক আৰু আমাৰ ছোৱালীজনীক আপুনি ভাল কৰক। মই আপোনালোকৰ অৱস্থাটো বুজি পাইছোঁ, কিন্তু মইনো কি কৰিব পাৰোঁ? কোনোবাই যদি চকু দান কৰে তেতিয়াহ'লে কিন্তু আপোনালোকৰ ছোৱালীজনী ভাল হ'ব পাৰে। সেইটো কৈ ডক্টৰজন তাৰ পৰা গুচি গ'ল। কিছুদিন পাৰ হৈ গ'ল আৰু পিংকীয়ে চকুৰে নেদেখাৰ বাবে তাই বৰ দুখত থাকিছিল আৰু এদিন তাই দেউতাক ক'লে, দেউতা, মই আৰু এনেদৰে কেনেকৈ থাকিম, মই কি গোটেই জীৱনটো অন্ধকাৰতেই কটাব লাগিব? পিংকীৰ কথাখিনি শুনি মদনে ক'লে, পিংকী, তুমি এনেকৈ নক'বাচোন, তোমাক এনেকৈ দেখি আমাৰো বহুত কষ্ট হৈছে, তুমি চিন্তা নকৰিবা, মই সোনকালেই কিবা নহয় কিবা এটা ব্যৱস্থা কৰিম। সেইটো কৈ মদন ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিলে আৰু ওচৰৰে হৰিৰ ঘৰলৈ গ'ল আৰু হৰিয়ে মদনক দেখি ক'লে, আৰে মদন ভাই, তোমাক বৰ চিন্তাত থকা যেন লাগিছে, তোমাৰ কিবা সমস্যা হৈছে নেকি? হৰিয়ে কোৱাত মদনে হৰিক সকলোবোৰ কথা ক'লে আৰু কথাবোৰ শুনাৰ পাছত হৰিয়ে ক'লে, মদন ভাই, তুমি যদি বেয়া নোপোৱা মই তোমাক কথা এটা কওঁ, মই এজন ত্ৰান্তিকক চিনি পাওঁ, আমি নহ'লে সেই ত্ৰান্তিকজনৰ ওচৰলৈ যাওঁ ব'লা, তেওঁ এই সমস্যাটোৰ নিশ্চয় সমাধান দিব। আৰে হৰি ভাই, তুমি এইবোৰ কি কথা কৈছা, এই সমস্যাটোত আকৌ ত্ৰান্তিকে আমাক কেনেকৈ সহায় কৰিব, এইবোৰ অন্ধবিশ্বাস, মই নামানো। সেইটো কৈ মদন তাৰ পৰা গুচি আহিলে আৰু ঘৰলৈ আহি মালতীক হৰি আৰু তাৰ মাজত হোৱা কথাবোৰ ক'লে, কিন্তু মালতীয়ে একো উত্তৰেই নিদিলে আৰু পিছদিনা ৰাতিপুৱা হৰিৰ ওচৰলৈ গ'ল। হৰি ভাই, আপুনি মোক সেই ত্ৰান্তিকজনৰ ওচৰলৈ লৈ ব'লক, মই ছোৱালীজনীৰ বাবে যিকোনো কাম কৰিব পাৰোঁ। মালতীৰ কথা শুনি হৰিয়ে ক'লে, কিন্তু এইবোৰ কথা যদি কেনেবাকৈ মদন ভাইয়ে গম পায় তেতিয়াহ'লে কিন্তু মোক মাৰি পেলাব। কোনেও একো গম নাপায়, এই কথাটো আমাৰ দুয়োজনৰে মাজত থাকিব, এতিয়া আপুনি মোক সেই ত্ৰান্তিকজনৰ ওচৰলৈ লৈ ব'লক। মালতীয়ে বহুত জোৰ কৰাৰ বাবে হৰিয়ে মালতীক সেই ত্ৰান্তিকজনৰ ওচৰলৈ লৈ গ'ল আৰু ত্ৰান্তিকজনে মালতীক দেখি ক'লে, আহা মালতী, আহা, মই গম পাইছিলোঁ তুমি মোৰ ওচৰলৈ আহিবা বুলি। ত্ৰান্তিকজনৰ মুখত তাইৰ নামটো শুনি মালতী আচৰিত হ'ল আৰু তাই ক'লে, আৰে বাবা, আপুনিচোন সকলোবোৰ জানে, আপুনি মোৰ ছোৱালীজনীক ভাল কৰি দিয়ক। তাৰ পাছত ত্ৰান্তিকজনে হাঁহিবলৈ ধৰিলে আৰু হাঁহি হাঁহি মালতীক এটা টেমা দিলে আৰু খুলি চাবলৈ ক'লে। টেমাটো খুলি চাই মালতী আচৰিত হৈ গ'ল। আৰে বাবা, ইয়াত দেখোন চকু আছে, আপোনাক বহুত ধন্যবাদ, আপুনি মোৰ সমস্যাটো দূৰ কৰি দিলে। মালতী, তুমি এতিয়া যোৱা আৰু এই চকু দুটাও পিংকীক দিবা আৰু পিংকীয়ে আগৰ নিচিনাকৈ সকলোবোৰ দেখিব। তাৰ পাছত মালতী সুখী মনেৰে ঘৰলৈ আহিল আৰু মদন কিবা কামত কিছুদিনৰ বাবে চহৰলৈ গ'ল। মালতীয়ে চকু দুটা লৈ ডক্টৰৰ ওচৰলৈ গ'ল। ডক্টৰজনে পিংকীক অপাৰেশ্যন কৰি চকু দুটা লগাই দিলে। মা, মই এতিয়া সকলোবোৰ দেখা পাইছোঁ।
মালতীয়ে মনতে বহুত আনন্দ পালে আৰু ত্ৰান্তিকজনক ধন্যবাদ জনালে। কিন্তু সেইদিনা ৰাতি পিংকি শুই থাকোঁতে তাই পটককে সাৰ পালে আৰু শোৱাৰ পৰা উঠি বাহিৰলৈ গুচি গ'ল আৰু তাইৰ চকুৰ পৰা তেজ ওলাই আছিল। পিছদিনা ৰাতিপুৱা গাঁৱৰ মানুহবোৰে মানুহ এজনৰ মৃত শৰীৰটো পালে। আৰে বাপৰে, এই মানুহজনক ইমান বেয়াকৈ কোনে মাৰিলে বাৰু? আৰু চোৱাচোন, এই মানুহজনৰ চকু কেইটাও নাই। তাৰ পাছত মানুহবোৰে মৃত শৰীৰটোৰ অন্তিম সৎকাৰ কৰিলে। সেইদিনা ৰাতি পিংকি আকৌ শোৱাৰ পৰা উঠি গ'ল আৰু তাইৰ চকুৰ পৰা ওলোৱা তেজবোৰ পাকাত পৰি গ'ল। পিংকি ঘৰৰ বাহিৰতে বহি ল'লে, কিন্তু এইবাৰ মালতীয়েও সাৰ পালে আৰু পাকাত পৰি থকা তেজবোৰৰ পিছা কৰিলে। তেতিয়াই মালতীয়ে পিংকিক দেখিলে আৰু মালতীয়ে পিংকিক মাত লগালে, কিন্তু পিংকিয়ে পিঠিখন দিয়েই ৰৈ থাকিল। তাৰ পাছত মালতী পিংকিৰ ওচৰলৈ গ'ল আৰু পিংকিক ক'লে, পিংকি কি হ'ল তোমাৰ, তুমি ইয়াত এনেকৈ কিয় ৰৈ আছা? মালতীৰ মাত শুনি পিংকিয়ে মূৰটো ঘূৰাই দিলে আৰু পিংকিৰ চেহেৰাটো বহুত ভয়ানক হৈ আছিল আৰু তাইৰ চকুৰ পৰা তেজ ওলাই আছিল। পিংকিক দেখি মালতী ভয়তে অচেতন হৈ পৰিল। পিছদিনা ৰাতিপুৱা যেতিয়া মালতীৰ চেতনা ঘূৰি আহিল, তেতিয়া তাইৰ সন্মুখত মদন ৰৈ আছিল। মদনে মালতীক কি হৈছে বুলি সোধাত মালতীয়ে ৰাতিৰ সকলোবোৰ কথা মদনক ক'লে। আমাৰ ছোৱালীজনীক আপুনি বচাওক, মোৰ বাবে আজি তাই বিপদত পৰিছে। তাৰ পাছত মদনে গাঁৱৰ কেইজনমান মানুহক লৈ ত্ৰান্তিকজনৰ ওচৰলৈ গ'ল আৰু ত্ৰান্তিকজনৰ ওচৰত আগৰ পৰাই হৰি ৰৈ আছিল। পিংকিক সিহঁতে এজোপা গছত বান্ধি থৈ দিছিল আৰু ত্ৰান্তিকজনে গাঁৱৰ মানুহবোৰক দেখি ক'লে, তহঁত ইয়াৰ পৰা গুচি যা। এই ছোৱালীজনীক মৰাৰ পাছত মই আৰু মোৰ ল'ৰা হৰি আমি বহুত শক্তিশালী হৈ যাম। দুষ্ট ত্ৰান্তিক, এই পৃথিৱীত যিমানবোৰ মানুহ আছে, এদিন নহয় এদিন সকলোবোৰ মানুহ মৰিব লাগিব আৰু এদিন তয়ো মৰিবি। তই মোৰ ছোৱালীজনীক এৰি দে। তোৰ ছোৱালীজনীক মই এৰি নিদিওঁ। তোৰ ছোৱালীজনীক এতিয়া মই মাৰি পেলাম আৰু তাৰ পাছত মই বহুত শক্তিশালী হৈ যাম। মদনে খঙতে এখন চুৰি উলিয়ালে আৰু হৰিৰ ডিঙিত থৈ ত্ৰান্তিকজনক ক'লে, ঐ দুষ্ট ত্ৰান্তিক, তই মোৰ ছোৱালীজনীক এৰি দে, নহ'লে কিন্তু মই তোৰ ল'ৰা হৰিক মাৰি পেলাম। মই তোক ভালে ভালে কৈছো, তই মোৰ ছোৱালীজনী এৰি দে, মোৰ ছোৱালীজনী এৰি দে তই। মদনে হৰিক মাৰি পেলাম বুলি কোৱাত ত্ৰান্তিকজনে পিংকিক এৰি দিলে আৰু তেতিয়াই গাঁৱৰ মানুহবোৰে ত্ৰান্তিকজন আৰু হৰিক মাৰিবলৈ ধৰিলে আৰু কিছু সময়ৰ পাছতেই দুয়োজন মৰি থাকিল। ত্ৰান্তিকজন মৰাৰ লগে লগে পিংকিৰ ওপৰত হোৱা যাদু নাইকিয়া হৈ গ'ল।